Namaskar. Akagbani Guwahati Kendor Puar Ansolik Batori Pohisu Juli Harma Buruai. Etia Pradhan Batori Homohol. Ohomor Rajo Hobar Dukhan Ahonani Basonar Azibhut Grahan. Unese Prilat Hobologia Guwahati Poronigomor Hatita Wadar Babe Dukha Baragraki Prati Monument Potro Dakil. Rajya Sarkare Mahapuruk Srimanta Shankaradevar Smriti Bizorito Sthan Homuk Hamori Pryatan Chakra Nirmana Byabostha Korise Boli Mukhyamantri Dr. Himanta Biswa Sarmar Prakash Bibhinna Karjyosuchire Ajire Para Chari Diniyakoi Kamrup Jila Divas Palon Aru IPL Cricketot Kali Kolkata Knight Ridersor Biruddhe Royal Challengers Bangalurur Tini Wicketot Joylabh Akakbani Guwahati Ansolik Batori Bibhage Ajadika Amrit Mohotsav Upolokhe Ayojon Kora Bosor Jura Quiz Protijogitar Kali Prashnotu Shuddho Uttor Di Bijoyi Hoise Ahom Krishi Bishwabidyaloyor Khanapara Sohodor Dr. Ramanikanta Thakuria Kali Prashnotu Shuddho Uttor Hoise 1946 Sonor Kolkatat Sampradayik Sangrahot Mrityu Boron Kora Kobi Amulya Boruai Ganesh Gogoi Kobita Samuh Sangrah Kori Sampadona Kora Kabya Granthor Nam Rup Jyoti উল্লেখযোগ্য যে প্রতি বুধবাৰে 6:45 মিনিটৰ আঞ্চলিক বাতৰিত শ্ৰোতাসকলক এটাকৈ প্ৰশ্ন সোধা হয় শ্ৰোতাসকলে সেইদিনা নিশাই 8 বজাৰ পূৰ্বে এছএমএছ বা WhatsApp যোগে উত্তৰটো 97166809969 নম্বৰলৈ পঠিয়াব পাৰে এতিয়া শুনক বিতং বাতৰি অসমৰ ৰাজ্যসভাৰ দুখন আসনৰ বাবে আজি নিৰ্বাচন অনুষ্ঠিত হৈছে পুৱা 9 বজাৰ পৰা ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে এই নিৰ্বাচনত অসম বিধানসভাৰ সদস্যসকলে ভোটদান কৰিব দুখন আসনৰ বাবে মুঠ 3 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী হিচাপে পবিত্ৰ মাৰ্ঘেৰিটাই প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে মিত্ৰ দল UPPL এ ৰণগৌৰা নাজাৰী প্ৰাৰ্থিত্ব দিছে আনহাতে ৰাজ্যসভাৰ বৰ্তমানৰ সাংসদ ৰিপুণ বৰাই বিৰোধীৰ উমৈহতীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিজেপিৰ প্ৰথম পছন্দৰ প্ৰাৰ্থী হিচাপে পবিত্ৰ মাৰ্ঘেৰিটাই সহজে জয়লাভ কৰাৰ সম্ভাৱনা থকাৰ বিপৰীতে দ্বিতীয়খন আসনৰ বাবে ৰণগৌৰা নাজাৰী আৰু ৰিপুণ বৰাৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব ভোটদানৰ পূৰ্বে NDA আৰু বিৰোধী দলে নিজ নিজ প্ৰাৰ্থী জয়লাভ সুনিশ্চিত কৰাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে দলৰ শীৰ্ষ নেতাসকলে কালিও নিজ নিজ বিধায়কসকলৰ সৈতে আলোচনাত মিলিত হৈ শুদ্ধ ভোটদানৰ বাবে পৰীক্ষামূলক অনুশীলন চলোৱা বুলি দলীয় সূত্ৰে প্ৰকাশ কৰিছে বিয়লি 5 বজাৰ পৰা ভোটগণনা হ'ব আৰু তাৰ কিছু সময়ৰ পাছতে ফলাফল ঘোষণা কৰা হ'ব 19 এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়া কালি সামৰণি পৰে এই নিৰ্বাচনৰ বাবে মুঠ 212 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনা কালি বিজেপিৰ 53 গৰাকী আৰু অসম গণ পৰিষদৰ 7 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত দলীয় প্ৰাৰ্থীসকলৰ সৈতে ৰাজ্যিক বিজেপিৰ সভাপতিৰ লগতে দলৰ জ্যেষ্ঠ নেতাসকলো উপস্থিত আছিল এই নিৰ্বাচনত বিজেপি আৰু অসম গণ পৰিষদৰ প্ৰাৰ্থীৰ লগতে কংগ্ৰেছ আম আদমী পাৰ্টি অসম জাতীয় পৰিষদ আদিকে ধৰি নিৰ্দলীয় প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে 1 এপ্ৰিলত মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰা হ'ব আৰু 4 এপ্ৰিল মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন হ'ব নিৰ্বাচন নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে ৰাজ্যিক নিৰ্বাচন আয়োগে সকলো প্ৰস্তুতি চলাই আছে মহানগৰৰ 7টা ৱাৰ্ডৰ বাবে হ'বলগীয়া এই নিৰ্বাচনত 30টা ৱাৰ্ড মহিলাৰ বাবে সংৰক্ষিত 19 এপ্ৰিলৰ পুৱা 7:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ ভোট গ্ৰহণ কৰা হ'ব নিৰ্বাচন বিভাগে জনোৱা মতে মহানগৰী মুঠ ভোটদাতাৰ সংখ্যা 7,96,829 গৰাকী ইয়াৰ ভিতৰত পুৰুষ ভোটদাতা 3,96,891 গৰাকী আৰু মহিলা ভোটদাতাৰ সংখ্যা 3,92,911 গৰাকী মহানগৰীখনত মুঠ 789টা ভোট গ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্য চৰকাৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ স্মৃতি বিজড়িত স্থানসমূহ সামৰি পৰ্যটন চক্ৰ নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বিধানসভা শূন্যকালত কাৰি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই উত্থাপন কৰা বিষয়ৰ ওপৰত মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্য চৰকাৰে যোৱা 6 বছৰত শংকৰদেৱত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তুলি ধৰাৰ বাবে যি প্ৰচেষ্টা গ্ৰহণ কৰিছে সেয়া যোৱা 75 বছৰত গ্ৰহণ কৰা হোৱা নাছিল তেওঁ কয় যে শংকৰদেৱৰ নামেৰে স্বাস্থ্য বিশ্ববিদ্যালয় উৎসৰ্গা কৰা হৈছে
আনহাতে বটদ্রোয়া থানখন আকর্ষণীয় রূপত সজাই পৰাই তোলাৰ বাবেও চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে বৰ্তমানে 150 কোটি টকাৰে প্ৰকল্পৰ কাম চলি আছে বুলিও তেওঁ উল্লেখ কৰে আনহাতে বৰপেটা জিলাৰ ইতিহাস প্ৰসিদ্ধ পাটবাউখী অঞ্চলক সজাই পৰাই তোলাৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰী বিধানসভাত উল্লেখ কৰে তেওঁ লগতে কয় যে পশ্চিমবংগৰ বিশ্বভাৰতীৰ শংকৰদেৱ আসনৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে ধন মুকলি কৰি দিছে পৰ্যটন ক্ষেত্ৰৰ উন্নয়নৰ লগতে মহাপুৰুষগৰাকীৰ জীৱন পৰিক্ৰমা সামৰি পৰ্যটন চক্ৰ নিৰ্মাণ কৰিবলৈ যত্ন কৰা বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে নামঘৰৰ সংলগ্ন স্থানত অতিথি গৃহও নিৰ্মাণ কৰা হ'ব আনহাতে বিৰোধী দলপতিয়ে শংকৰদেৱ বিৰোধী গ্ৰন্থ নিষিদ্ধ কৰিবলৈ দাবী জনোৱা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্য চৰকাৰে গ্ৰন্থখনৰ লেখকৰ বিৰুদ্ধে অপৰাধমূলক গোচৰ ৰুজু কৰিবলৈ সংশ্লিষ্ট পক্ষক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্য চৰকাৰে অসমীয়াৰ সংজ্ঞা নিৰূপণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব তেওঁ কয় যে আৱেগিকভাৱে দীৰ্ঘদিন ধৰি অসমত থকা তথা অসমৰ মাটি পানী গ্ৰহণ কৰা সকলো ব্যক্তিয়ে অসমীয়া যদিও অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি অসমীয়াৰ সংজ্ঞা নিৰূপণত জটিলতা আছে তেওঁ কয় যে এই ক্ষেত্ৰত প্ৰথমে কি ভিত্তিত অসমীয়াক নিৰূপণ কৰা হ'ব সেয়া ঠিৰাং কৰাৰ প্ৰয়োজন আছে মুখ্যমন্ত্ৰীয়ে কয় যে ভিত্তিবৰ্ষৰ নে নৃতাত্বিকভাৱে অসমীয়া কোন তাক নিৰ্ধাৰণ কৰা হ'ব এই বিষয়ে সিদ্ধান্ত গ্ৰহণ কৰি ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজন আছে তেওঁ লগতে কয় যে আগন্তুক দিনত এই বিষয়টোৰ ক্ষেত্ৰত চৰকাৰে বিভিন্ন দল সংগঠনৰ সৈতে আলোচনাত মিলিত হৈ সৰ্বসন্মত সিদ্ধান্ত গ্ৰহণৰ চেষ্টা চলাব কৃষিমন্ত্ৰী অতুল বৰাই কালি বিধানসভাত প্ৰকাশ কৰে যে ৰাজ্যত ন্যূনতম সমৰ্থন মূল্যত বিভিন্ন সংস্থাই কৃষকৰ পৰা ধান ক্ৰয় অব্যাহত ৰাখিছে এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কালি বিধানসভাত জনায় যে 2020-2021 বৰ্ষত 211,585 মেট্ৰিক টন আৰু 2021-2022 বৰ্ষত 134,930 মেট্ৰিক টন ধান কৃষকৰ পৰা ক্ৰয় কৰা হৈছে শ্ৰোতাসকলে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে প্ৰতিবাসী ৰাজ্যসমূহৰ সৈতে অসমৰ দীৰ্ঘদিনীয়া সীমা সমস্যা সমাধানৰ বাবে বৰ্তমান পৰিস্থিতি যথেষ্ট অনুকূল আৰু এই সমস্যাই জটিল ৰূপ ধাৰণ কৰাৰ পূৰ্বে ৰাজ্য চৰকাৰে সমস্যাসমূহ সমাধানৰ প্ৰচেষ্টা চলাব নতুন দিল্লীত স্বাক্ষৰিত অসম মেঘালয় সীমা বিবাদ সম্পৰ্কীয় চুক্তি সন্দৰ্ভত কালি বিধানসভাত দিয়া বিবৃতিত মুখ্যমন্ত্ৰীয়ে এই বিষয়ে প্ৰকাশ কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই মুখ্যমন্ত্ৰীক এই সন্দৰ্ভত এটা বিবৃতি দিয়াৰ বাবে জনোৱা আহ্বানৰ পৰিপ্ৰেক্ষিতত মুখ্যমন্ত্ৰীয়ে কয় যে দুয়োখন ৰাজ্যৰ মাজত সীমা সমস্যাসমূহ প্ৰায় সমাধান হৈছে ডঃ শৰ্মাই কয় যে দুয়োখন ৰাজ্যৰ মাজত সীমা সমস্যা 12 অঞ্চলক কেন্দ্ৰ কৰি আছিল ইয়াৰে 6 অঞ্চলৰ সমস্যা প্ৰায় সম্পূৰ্ণভাৱে সমাধান হৈছে আৰু বাকী থকা 6 অঞ্চলৰ সমস্যাও সোনকালে সমাধান হ'ব বুলি আশা কৰা হৈছে তেওঁ কয় যে প্ৰথম পৰ্যায়ত সীমান্ত অঞ্চলত তাৰাবাৰী গিজাং হাহিম বকলাপাৰা খানাপাৰা সমীপৰ পিলিংকাটা আৰু ৰাতাচেৰা অঞ্চলৰ বিবাদ মীমাংসা কৰা হৈছে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত লাংপি বৰদুৱাৰ গড়ভাঙা দেজডুমৰি ব্লক 1 ব্লক 2 চি আৰ আৰু খান্দুৰী বিবাদমানসমূহ মীমাংসা কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কয় কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগত আমিনগাঁৱৰ কুমাৰ ভাস্কৰ বৰ্মন ক্ষেত্ৰত আজিৰ পৰা বিভিন্ন কাৰ্যসূচীৰে 4 দিনীয়াকৈ কামৰূপ জিলা দিৱস পালন কৰা হৈছে জনসাধাৰণৰ লগতে জিলাখনৰ সামগ্ৰিক উন্নয়নৰ বাবে প্ৰশাসন আৰু ৰাইজৰ সমূহীয়া প্ৰচেষ্টা ত্বৰান্বিত কৰা হৈছে এই দিৱসৰ মূল উদ্দেশ্য দিৱস উপলক্ষে জিলাখনৰ প্ৰতিটো ৰাজহচক্ৰ চক্ৰ উন্নয়ন খণ্ড আৰু গাঁও পঞ্চায়ত পৰ্যায়ত বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে দিৱসৰ আটাইকেইদিনতে চাইকেল সমদল গছপুলি ৰোপণ গাঁওসভা চলচ্চিত্ৰ প্ৰদৰ্শন গ্ৰন্থমেলা আত্মসহায়ক গোটৰ প্ৰদৰ্শনী বাটৰ নাট বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা আৰু জিলা উপায়ুক্তৰ সৈতে ছাত্ৰ ছাত্ৰীৰ অন্তৰংগ আলাপৰ দৰে ভিন ভিন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে জিলা উপায়ুক্ত কৈলাশ কাৰ্তিকে জিলা দিৱসৰ সকলো কাৰ্যসূচীত জিলাবাসীক যোগদানৰ বাবে আহ্বান জনাইছে পথকৰ পৰিশোধনৰ আজি অন্তিম দিন ৰাজ্যৰ পৰিবহণ বিভাগে পথকৰ পৰিশোধ নকৰিলে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সকীয়াই দিছে বিভাগে জানিবলৈ দিয়া মতে কৰ পৰিশোধ নকৰা বাহনসমূহৰ পৰা 10,000 টকাৰ জৰিমনা আদায় কৰা হ'ব
কৰ পৰিশোধৰ সময়সীমা উকলি যোৱাৰ পিছত বাহনসমূহৰ পৰা প্ৰতিদিনৰ হিচাপত জৰিমনা আদায় কৰাৰ লগতে বাহনসমূহ জব্দ কৰা হ'ব বুলি পৰিবহণ বিভাগে জানিবলৈ দিছে। বিভাগটোৱে যান বাহনৰ ম্যাদ উকলা, ফিটনেছ চাৰ্টিফিকেট আৰু ড্ৰাইভিং লাইচেন্স আদি নৱীকৰণ কৰিবলৈও জনসাধাৰণৰ প্ৰতি আহ্বান জনাইছে। ৰাজ্যৰ কোভিড পৰিস্থিতি ক্ৰমাৎ উন্নত হৈছে। ৰাজ্যত বিগত কেইটামান দিনত নতুনকৈ কোনো লোকৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰা নাই। কোভিডৰ পৰা আৰোগ্যৰ হাৰো ক্ৰমান্বয়ে বৃদ্ধি পাইছে। ৰাজ্যত কালি দুজন ৰোগীয়ে কোভিডৰ পৰা আৰোগ্য লাভ কৰে। ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে সুস্থ হৈ উঠা কোভিড ৰোগীৰ সংখ্যাই 7,16,200 অতিক্ৰম কৰিছে। সেই অনুসাৰে ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.90% হৈছে। ৰাজ্যত সম্প্ৰতি 7 চিকিৎসাধীন কোভিড ৰোগী আছে। আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি সন্ধিয়া ব্ৰেবৰ্ণ ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত চেন্নাই ছুপাৰ কিংছ লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ সন্মুখীন হ'ব। ইপিনে যোৱা নিশা নবী মুম্বাইৰ ডি ৱাই পাটিল ষ্টেডিয়ামত অনুষ্ঠিত প্ৰতিযোগিতাৰ এখন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰে কলকাতা নাইট ৰাইডাৰ্ছক 3 পৰাস্ত কৰে। কলকাতাৰ দলে প্ৰথমে বেট ধৰা আমন্ত্ৰণ লাভ কৰি 18 বলত আটাইকেইটা উইকেট হেৰুৱাই 128 সংগ্ৰহ কৰে। 129 লক্ষ্যৰে খেলি বাংগালোৰে 4 বল বাকী থকা অৱস্থাত 7 উইকেট হেৰুৱাই নিৰ্ধাৰিত লক্ষ্যৰ অতিক্ৰম কৰে। 68 সংখ্যক লোকপ্ৰিয় গোপীনাথ বৰদলৈ ট্ৰফি ফুটবল প্ৰতিযোগিতাৰ ছেমি ফাইনেলত গ্ৰুপ এৰ ছিলছৰ ইণ্ডিয়া ক্লাব, গ্ৰুপ বিৰ দিল্লী এফ চি আৰু গ্ৰুপ ডিৰ ইউনাইটেড চিৰাং দুৱাৰ এফ চিয়ে ছেমি ফাইনেলত স্থান নিশ্চিত কৰিছে। চতুৰ্থটো দল আজি লটাৰীৰ যোগেদি বাছনি কৰা হ'ব। কাইলৈ নেহৰু ষ্টেডিয়ামত ছেমি ফাইনেল খেল দুখন খেলোৱা হ'ব। অহা 3 নেহৰু ষ্টেডিয়ামত ফাইনেল খেলখন অনুষ্ঠিত হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি চমু অৱলোকন অৰূপ কুমাৰ শৰ্মাৰ পৰা। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰৰ মৰগীয়া বানচ 3% বৃদ্ধি কৰাৰ বাতৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়বোৰ কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অসম আৰু মেঘালয়ৰ সীমা বিবাদ নিষ্পত্তিৰ বাবে সম্পন্ন হোৱা বুজাবুজিৰ চুক্তি সম্পৰ্কীয় ঘটনাক অৱগত কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উত্তৰ পূৰ্বাঞ্চলত দেশৰ ভিতৰতে প্ৰথম সূৰ্যোদয় হোৱাৰ বাবে অঞ্চলটোৰ ক্ষেত্ৰত সুকীয়া টাইম জোন বা সময়মণ্ডল অত্যন্ত জৰুৰী আৰু সুকীয়া সময়মণ্ডলে বিদ্যুৎ ৰাহি, কাৰ্য নিপুণতা বৃদ্ধি আৰু স্বাস্থ্য ৰক্ষাত সুপ্ৰভাৱ পেলাব বুলি কৰা মন্তব্যৰে দৈনিক অসম কাকতে এটা বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতে কেন্দ্ৰীয় চৰকাৰে অ' এন জি চিত থকা অংশীদাৰিত্বৰ 1.5% সাধাৰণ পাইকাৰী আৰু প্ৰতিষ্ঠানগত বিনিয়োগকাৰীক এৰি দি কমেও 3,000 আহৰণৰ উদ্দেশ্যে প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। অসমীয়া খবৰ কাকতে শিক্ষা বিভাগে 112 হাইস্কুলক উচ্চতৰ মাধ্যমিকলৈ উন্নীত কৰিব বুলি শিক্ষামন্ত্ৰী ডাঃ ৰণোজ বগুৱে বিধানসভাত কৰা ঘোষণাক প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আমাৰ অসম কাকতে ভাৰত মহাসাগৰৰ বক্ষত 13:54 সাঁতুৰি অসমৰ 10 কস্তুৰী গগৈয়ে গিনিজ বিশ্ব অভিলেখ গঢ়াৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। দৈনিক জনমভূমি কাকতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমীয়াৰ সংজ্ঞা নিৰ্ধাৰণ কৰাক লৈ দীৰ্ঘদিনৰ পৰা চলি থকা বিতৰ্কৰ অৱসান ঘটোৱা হ'ব বুলি কৰা মন্তব্য প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। একেটা বাতৰিকে দৈনিক অগ্ৰদূত, অসমীয়া প্ৰতিদিন কাকতেও প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত কাকতে নাগালেণ্ডৰ মন জিলাৰ এটা কয়লা খনিত কালি সংঘটিত দুৰ্ঘটনাত অসমৰ 2 শ্ৰমিক থিতাতে নিহত হোৱাৰ বাতৰি প্ৰথম পৃষ্ঠাত বক্স বাতৰি হিচাপে প্ৰকাশ কৰিছে। একেটা বাতৰিকে দৈনিক জনমভূমি কাকতেও প্ৰথম পৃষ্ঠাত স্থান দিছে। দি আছাম ট্ৰিবিউন কাকতে পাকিস্তানত শাসকীয় মিত্ৰজোঁটৰ মূল অংশীদাৰ মুত্তাহিদা কৌমি মুভমেণ্ট পাকিস্তানে বিৰোধীৰ সৈতে বুজাপৰাত উপনীত হোৱাত প্ৰধানমন্ত্ৰী ইমৰাণ খানে সংসদত সংখ্যাগৰিষ্ঠতা হেৰুৱা বুলি এটা বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দ্য চেণ্টিনেল কাকতে কেন্দ্ৰীয় উপভোক্তা সুৰক্ষা প্ৰাধিকৰণৰ জাননীৰ পাছত 13 কোম্পানীয়ে বিভ্ৰান্তিকৰ বিজ্ঞাপন প্ৰত্যাহাৰ কৰাৰ বাতৰি প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি প্ৰকাশিত অন্যান্য গুৰুত্বপূৰ্ণ বাতৰিৰ ভিতৰত আছে প্ৰতি কিলোমিটাৰত মাত্ৰ 2 শীঘ্ৰে ভাৰতৰ বজাৰলৈ আহিব হাইড্ৰজেন চালিত বাহন, পেট্ৰল ডিজেলত পুনৰ 80 দাম বৃদ্ধি, এইবাৰ প্ৰাক্তন বিধায়কলৈ বছৰি 60,000 ভ্ৰমণ বানচ ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। অসমৰ ৰাজ্যসভাৰ 2 আসনৰ নিৰ্বাচনৰ আজি ভোটগ্ৰহণ।
19 এপ্রিলত হবলগীয়া গুৱাহাটী পৌৰ নিগমৰ 7টা ৱাৰ্ডৰ বাবে 212 গৰাকী প্ৰাৰ্থী মনোনয়ন পত্ৰ দাখিল বিভিন্ন কাৰ্যসূচীৰে আজিৰে পৰা 4 দিনীয়াকৈ কামৰূপ জিলা দিৱস পালন আৰু আইপিএল ক্ৰিকেটত কালি কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰুত 3 উইকেটত জয়লাভ পুৱাৰ আঞ্চলিক বাতৰি ইমানেই নমস্কাৰ